দৰঙৰ মোষ্ট ৱান্টেড বিভিন্ন ডকাইতি হত্যাকাণ্ডৰ মূল অভিযুক্ত আশাবাবুক গ্ৰেপ্তাৰ। বিগত কেইবাবছৰ ধৰি বিভিন্ন স্থানত চুৰি, ডকাইতি, হত্যাকাণ্ড আদিৰ সৈতে জড়িত হৈ আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰা মোষ্ট ৱান্টেড আশাবাবুক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ঢোলা আৰক্ষীয়ে। দৰঙৰ ঢোলা আৰু খাৰুপেটীয়া আৰক্ষী বাহিনীৰ যুটীয়া অভিযানত আটক কৰিবলৈ সক্ষম হয় আশাবাবুক। উল্লেখযোগ্য যে দৰঙৰ জ্যেষ্ঠ অধিবক্তা মংগলদৈ বিনয় ঘোষৰ হত্যাকাণ্ডৰ মূল অভিযুক্ত এইজন আশাবাবু বহুদিন পলাতক হৈ আছিল। আৰক্ষীৰ তালিকাত মোষ্ট ৱান্টেড হিচাপে চিহ্নিত হোৱা আশাবাবুৱে ইমান দিনে পলাতক অৱস্থাত আছিল যদিও এক গোপন সূত্ৰ পমখেতি ঢোলা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অভিজিৎ কাকতি আৰু খাৰুপেটীয়া থানাৰ ভাৰপ্ৰাপ্ত বিষয়া বিৰাজ মোহন ডেকাৰ যুটীয়া অভিযানত কেওটচুবা গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। খাৰুপেটীয়াৰ পৰা আবুল হাছেমৰ ৰিপৰ্ট, নিউজ 30 অসম।